Hello friends, I am Nava. Welcome you to my YouTube channel. Friends, today we will talk about sentence. These are assertive sentence, interrogative sentence, optative sentence, imperative sentence, and exclamatory sentence. These are the main 5 sentences of English grammar. But আমি আজি আলোচনা কৰিম about interrogative sentence. কারণ assertive sentence, imperative sentence আপোনালোকে শিকি যাব ইমান টাফ নহয়, কিন্তু interrogative sentence শিকিবলৈ যাওঁতে অলপ কষ্ট হয় বা ইয়াৰ কিছুমান rule and regulation আছে. So that you must know the rule and regulation of interrogative sentence. So you have to learn about interrogative sentence if you want to know anything. So if you don't know about the interrogative sentence, then you can't ask anyone any question. For example, have you taken your dinner? এটা সিম্পল এক্সাম্পল দিছো এই কথাটো কবলৈ যাওঁতে আপুনি ইন্টাৰোগেটিভ সেন্টেন্সৰ স্ট্ৰাকচাৰ জানিব লাগিব আপুনি যদি লিখিবলৈ যায় বা কিবা এটা আপুনি প্যাৰাগ্ৰাফ লিখিছে যদি এই ইন্টাৰোগেটিভ সেন্টেন্সৰ বিষয়ে নাজানে আপোনাৰ যদি প্যাৰাগ্ৰাফটোৰ ভিতৰত কিছুমান ইন্টাৰোগেটিভ সেন্টেন্স ভৰাবলগীয়া হ'ল তেতিয়া আপুনি অসুবিধাৰ সন্মুখীন হোৱা দেখা যায় বা আপুনি গুগল বা কোবাত সাৰ্চ কৰা দেখা যায় বা কাৰোবাক সোধা দেখা যায় সো ফ্ৰেন্ডস এই সকলোখিনি আপুনি ঘৰতে বহি এই ভিডিওটোৰ ওপৰত ডেভেলপ কৰিব পাৰিব গতিকে ভিডিওটো স্কিপ নকৰাকৈ শেষলৈকে চাব মই আশা কৰো আপুনি এই ভিডিওটোৰ পৰা মিনিমাম 99% ডেভেলপ হ'ব পাৰিব বা ইন্টাৰোগেটিভ সেন্টেন্স কেনেকৈ গঠন কৰে আপুনি জানিব পাৰিব আৰু আপুনি যদি আৰু ডেভেলপ কৰিব বিচাৰে তেন্তে বিভিন্ন কিছুমান assertive sentence লক এই assertive sentence বোৰ ইন্টাৰোগেটিভ কৰিবলৈ যত্ন কৰক আৰু যদি নোৱাৰে মোৰ কমেন্ট বক্সত সেন্টেন্সটো লিখি দিয়ক আৰু মই তাক ইন্টাৰোগেটিভ কৰি আপোনালোকক ৰিপ্লাই দিবলৈ যত্ন কৰিম সো ফ্ৰেন্ডস উইদাউট ৱেষ্টিং টাইম লেটস গেট স্টাৰ্ট টু দা পইণ্ট ভিডিওটো আৰম্ভ কৰাৰ আগত আপোনালোকক এটা ৰিকুৱেষ্ট কৰো আপোনালোকে যদি প্ৰথম মোৰ চেনেলটোত ভিজিট কৰিছে তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব আৰু কাষতে থকা বেল বুটামটো দবাবলৈ নাপাহৰিব বেল বুটামটো দবাই ৰাখিলে আপুনি মোৰ ভিডিওৰ নটিফিকেশনবোৰ সকলোতকৈ প্ৰথমে পাব আৰু সকলোতকৈ প্ৰথমে চাব পাৰিব সো ফ্ৰেন্ডস আহক এতিয়া ভিডিওটো আৰম্ভ কৰো এতিয়া আমাৰ কথা আহিলে আমি যেতিয়া বাক্যটো গঠন কৰো উইথ এ WH word যেনে how when where এনেবোৰ word লৈ যেতিয়া আমি বাক্য এটা গঠন কৰো তেতিয়া আমাক এই ওয়ার্ডটোৰ পাছত এটা অক্সিলাৰি ভাৰ্বৰ দৰকাৰ হয় যেনে when did you come when did you come এই বাক্যটোত চাওক when ৰ পিছত did আহিলে আৰু when did you তাৰ পিছত আহিলে বাক্যটোৰ pronoun আৰু তাৰ পিছত আহিলে verb গতিকে চাওক আমি যেতিয়া এটা কোৱেশ্চন কৰিম when did you come বুলি তেতিয়া আমাৰ এনসাৰটো হ'ব কি I came yesterday. I came yesterday. Apuni I came yesterday to as a sentence log first sentence. Apuni hei baikyoto jeta interrogative koribole jabo. Tetia sao when ketia ahisile boli kobole jaunte jua gali. So amak when WH word to dorkar hol. So next kotha ahil ami when use korilu tar pisot amak eta অক্সিলাৰি ভাৰ্বৰ দৰকাৰ হয় আমি প্ৰথম কৈছিলো যে আপুনি টেন্সটো চাব লাগিব কোনটো টেন্সত আছে আপুনি চালে when I came মই প্ৰথমতে কৈছিলো যে বাক্যটোৰ টেন্স চাব লাগিব আপুনি বাক্যটোৰ টেন্স চালে দেখিলে যে past টেন্সত আছে when আমি ললো তাৰ পিছত আমাৰ past টেন্সৰ এটা অক্সিলাৰি ভাৰ্ব লাগিব আমি past টেন্সত অক্সিলাৰি ভাৰ্ব কি আছে বাক্যটোত চাব লাগিব I came yesterday. I came হৈ গল আপোনাৰ মেইন ভাৰ্ব মেইন ভাৰ্বটো কি টেন্সত আছে হেতু চালে past টেন্সত আছে যদি মেইন ভাৰ্বটোৰ লগত কোনো অক্সিলাৰি ভাৰ্ব নাই তেতিয়া আমি ডু ভাৰ্বৰ সহায় লওঁ এটো কথা সদায় মনত ৰাখিব ডু হল প্ৰেজেন্ট ফৰ্ম ডিড হল past ফৰ্ম আৰু ডান হল past participle ফৰ্ম সো এতিয়া হি আহিছিল past tense গতিকে আমি ডুৰ past ফৰ্ম লম ডু ডিড when did তাৰ পিছত আহিব ইউ ইয়াত কোৱেশ্চনটোত কৈছো I came yesterday সো মোক খুদিলে কি হ'ব ইউ হ'ব when did you আৰু আমি যেতিয়া কোৱেশ্চন ইন্টাৰোগেটিভ সেন্টেন্স এটা when did ইউজ কৰিম তেতিয়া ভাৰ্বটো সদায় প্ৰেজেন্ট ফৰ্মলৈ আহিব when did you come এনে ধৰণে আমি এটা বাক্য assertive পৰা ইন্টাৰোগেটিভ কৰিব পাৰো আমাৰ ফাৰ্স্ট বাক্যটো হল assertive আৰু সেকেন্ড বাক্যটো হল ইন্টাৰোগেটিভ সো আপোনালোকে এই এক্সাম্পলটোৰ পৰা জেনে হলো অলপ বুজি পাইছে এতিয়া হয় এটা নেক্সট এক্সাম্পলটো হল কি I have some money এই বাক্যটোত চাও I have
মোৰ আছে some money অলপ পইচা ইয়াত আপুনি এই বাক্যটো চাওক এটো কোনটো টেন্সৰ বাক্য এটো আপোনাৰ প্ৰেজেন্ট টেন্সৰ বাক্য ইয়াত আপোনাৰ কোনো অক্সিলাৰি ভার্ব বা বি ভার্ব দেখিছে যে হ্যাভ আছে তেতিয়া ঠিক আছে হ্যাভ আছে এতিয়া বাক্যটোত মন কৰিবলগীয়া কথা ইয়াত কোনো মেইন ভার্ব আছে I have some money I have some money so ইয়াত কোনো মেইন ভার্ব নাই যেতিয়া মেইন ভার্ব নাথাকে তেতিয়া আমি কি কৰিব লাগে তেতিয়া আমি ডু ভার্বৰে সহায় ল'ব লাগে এতিয়া সব মেইন ভার্ব নাই এটা অক্সিলাৰি ভার্ব আছে ইয়াত have to এ আছে অৰ্থত প্ৰকাশ কৰিছে টু have মানে মোৰ কিবা এটা আছে অৰ্থ প্ৰকাশ কৰিবলৈ যাওঁতে have অক্সিলাৰি ভার্বটো ইউজ হৈছে এজ এ মেইন ভার্ব গতিকে আমি মেইন ভার্বটো পালো have সো এতিয়া মেইন ভার্ব আছে যেতিয়া অক্সিলাৰি ভার্ব নাই সো আমি কি কৰিম ডু ভার্বৰ সহায় ল'ম ডু ভার্ব প্ৰেজেন্ট টেন্সৰ বাক্য ডু ভার্বৰ প্ৰেজেন্ট ফৰ্ম ডু এ আহিব ডু অক্সিলাৰি ভার্বৰ মানে ডু এ আহিলে তাৰ পিছত চাওক I have some money do I got ঠাইত কৰক you do you have এই থাকিব এতিয়া চাওক এনেবোৰ বাক্য some যদি থাকে যদি বাক্যত some থাকে তেতিয়া someৰ ঠাইত আপুনি any ইউজ কৰিব সদায় do you have any money আৰু লাষ্টত কোৱেশ্চন মাৰ্ক দিবলৈ নাপাহৰিব do you have any money এনেবোৰ বাক্য এনেদৰে আপোনাৰ assertive পৰা interrogative কৰা হয় এতিয়া অন্য এটা বাক্য চাওঁ you can do this you can do this ইয়াত চাওক you pronoun can auxiliary verb do ইয়াত do as a main verb কাম কৰি আছে is not working as a auxiliary verb do here is a main verb ইয়াত do main verb হিচাপে কাম কৰি আছে you can do this তুমি এইটো কৰিব পাৰিবা সো এতিয়া চাওক you can আপোনাৰ কোন টেন্সত আছে প্ৰেজেন্ট টেন্সত that means it is a sentence of present tense সো আমি এতিয়া প্ৰেজেন্ট টেন্সত বাক্যটো পালো এটা সেকেন্ড মন কৰিবলগীয়া কথা হল কি ইয়াত অক্সিলাৰি ভার্ব কি আছে can গম পালো এতিয়া চাওক আপুনি বাক্যটো কেনেদৰে কৰিব আমি এই সেন্টেন্সটো দুটা প্ৰকাৰে ইন্টাৰোগেটিভ কৰিব পাৰো আপোনাক যদি সুধে এই কামটো কোনে কৰিব পাৰিব আৰু বা আপুনি এই বাক্যটো এনেকৈও ক'ব পাৰে তুমি এটো কৰিব পাৰিবানে দুই ধৰণৰ আপুনি কথাটো মন কৰক ইন্টাৰোগেটিভ হৈছে দুই ধৰণে এই কামটো কোনে কৰিব পাৰিব বা তুমি এই কামটো কৰিব পাৰিবানে প্ৰথমতে আমি কোনে কৰিবটো কৰো কোনে বুলি ক'বলৈ যাওঁতে আমি হু ইউজ কৰিম হু ললো কোনে কৰিব পাৰে you can do this তুমি কৰিব পাৰিবা সো হু দি দিয়াৰ লগে লগে you to বাদ পৰি যাব হু তাৰ পিছত চাওক অক্সিলাৰি ভার্ব কি আছে you can do this who can do this লাষ্টত আপোনাৰ হ'ব কোৱেশ্চন মাৰ্ক এতিয়া অন্যটো প্ৰসেস চাই লওঁ অন্যটো প্ৰসেস চাওক you can do this এই সেন্টেন্সটো যেতিয়া আমি অসমীয়াৰ মিনিংটো চাওঁ তেতিয়া হ'ব যে তুমি কামটো কৰিব পাৰা বা তুমি কামটো কৰিব পাৰানে এনেকৈ আমি কোৱেশ্চন কৰিম তেতিয়া আমি কি কৰিম যেটো অক্সিলাৰি ভার্ব আছে অক্সিলাৰি ভার্বটো বাক্যটোৰ আৰম্ভণিত লিখি দিলে বাক্যটো সম্পূৰ্ণ হৈ যায় যেনে can you do this তুমি এই কামটো কৰিব পাৰিবানে can you do this যদি বাক্যটোত অক্সিলাৰি ভার্ব থাকে তেতিয়া অক্সিলাৰি ভার্বটো আগত লিখি দিলেও ইন্টাৰোগেটিভ সেন্টেন্স হয় আৰু যদি আপুনি বাক্যটোৰ বা কোৱেশ্চনটো অন্য ধৰণে কৰিবলৈ যায় তেতিয়া wh ওয়ার্ড লগাই আপুনি কৰিব পাৰে she goes to school তাই স্কুললৈ যায় she goes to school এতিয়া চাওক she goes to school আপুনি who লগাই যেতিয়া কৰিব who মানে কোন স্কুললৈ যায় তাই যায় she goes to school চাওক কোন টেন্সৰ বাক্য প্ৰেজেন্ট টেন্সৰ কি লগাম who লগাম who আপুনি লিখিলে তাৰ পিছত ভার্বটো চাওক ভার্বৰ লগত কি আছে go ঠাইত goes হৈ আছে সো ইয়াত কোনো অক্সিলাৰি ভার্ব নাই বা বি ভার্ব নাই সো আমি ডু ভার্বৰ সহায় লম ডু ললো ডু লোৱাৰ পিছত আপুনি ভাৰ্বৰ লগত যেটো es লাগি আছে হেতু
আপোনাৰ হৈ যায়গে does. Who does? Who does go to school? এতিয়া চাওক সেই বাক্যটোক আমি যদি লওঁ she goes to school at 7:30 a.m. She goes to school at 7:30 a.m. তাই ৰাতিপুৱা 7টা বজাত স্কুললৈ যায় তেতিয়া আমি চাওক আমি যেতিয়া when লগাম কেতিয়া যায় 7:30 গতিকে এই বাক্যটো যেতিয়া আমি when লগাম when এতিয়া চাওক ভাৰ্বটো কি আছে goes she goes to school at 7:30 a.m. এতিয়া ভাৰ্বটোত থকা es ৰ কাৰণে বাক্যটো প্ৰেজেন্ট টেন্স হয় গতিকে es আছে do ভাৰ্বৰ সহায় ললো does আহিলে when does she go to school? প্লিজ ভিডিওটো লাইক কৰি দিব আৰু যদি ভিডিওটো ভাল পালে তেনেহলে আপোনালোকৰ বন্ধুবৰ্গৰ মাজত ভিডিওটো শ্বেয়াৰ কৰিব আৰু যদি আপোনালোকে মোৰ চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি ৰাখিব আৰু কাষতে থকা বেল বুটামটো দবাই ৰাখিব কাৰণ বেল বুটামটো দবাই ৰাখিলে আপুনি মোৰ ভিডিওৰ নটিফিকেশনবোৰ সকলোতকৈ প্ৰথমে পাব আৰু এটা কথা এইখিনিতে কৈ থওঁ মই এনেকুৱা ধৰণৰ ভিডিও আপোনালোকৰ কাৰণে উপযোগী ভিডিও মই ৰেগুলাৰ আনি থাকো সো ফ্ৰেন্ডস চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখক আৰু মোৰ নতুন নতুন ভিডিওবোৰ উপভোগ কৰক আৰু আপোনালোকো উপকৃত হওক সো ফ্ৰেন্ডস থ্যাংক ইউ ফৰ ওয়াচিং দা ভিডিও